কেন্ডেলটো ফু কৰি দিয়ে। হেপি বাৰ্থডে ঈশা, হেপি বাৰ্থডে ঈশা, হেপি বাৰ্থডে ডিয়াৰ ঈশা, হেপি বাৰ্থডে টু ইউ। ইয়ে বাহ, কি কাটিছে মজা ললিপপ খাইছে বোলে। ক'ত পালা? লেতেৰা এইটো পেলাই দিয়া, এইটো পেলাই দিয়া, পলি মিমি দিব আহা, বেলেগ দিব আহা, শিশু দিয়া না তাই। ইচাই পাগল হৈ যায় ঘৰত যাম বুলি ক'লি। তোৰ কাণ ফুলিপাত খুলি আছে নেকি? ওপৰৰ একদম ওপৰৰ মাৰি দিওঁ এয়া। ক'ৰ পানী খালা? ইচা ক'ত? এই আমাৰ বাৰ্থডে গাৰ্ল হামুদি আছে, আমাৰ বাৰ্থডে গাৰ্ল হামুদি আছে নেকি?